মোৰে ধনীৰে নৰে ধনীৰে মোৰে ধনীৰে নৰে ধনীৰে মোৰে ধনীৰে নৰে ধনীৰে মোৰে ধনীৰে নৰে ধনীৰে নমস্কাৰ কেনেলৰ সমূহ দৰ্শকক অনুভৱলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি অসমীয়া নৃত্যশিল্পৰ বিষয়ে আলোচনা কৰিম আৰু আজি আমাৰ ষ্টুডিঅ'ত আমি দুগৰাকী বিশেষ ব্যক্তিক আমন্ত্ৰণ জনাই আনিছোঁ আৰু এখেতসকল হ'ল জোন দাস আৰু মোৰ বাওফালে বাওপিনীয়ে আছে নেহা বৰা এই দুগৰাকী ব্যক্তিয়ে দীৰ্ঘদিন ধৰি নিৰ বিচ্ছিন্নভাৱে অসমীয়া নৃত্যশিল্পক ঢোল বাদনক অকল অসমতেই নহয় ভাৰতবৰ্ষৰ লগতে বিশ্বজনীন কৰাৰ সচিষ্ট প্ৰচেষ্টা লৈ আহিছে আৰু আমি আজি আমাৰ দৰ্শকসকলক কেনেদৰে বিহু নৃত্য কৰিও নিজকে প্ৰতিষ্ঠিত কৰিব পাৰি ঢোল বাদন কৰিও নিজকে প্ৰতিষ্ঠিত কৰিব পাৰি আৰু এই যি আমাৰ থলুৱা শিল্প এই যি আমাৰ কৃষ্টি সংস্কৃতি ইয়াক বিশ্বৰ দৰবাৰলৈ কেনেকৈ নিব পাৰি আমি এখেতসকলৰ মুখৰে আমি আজি শুনিব বিচাৰিম মই পোনপ্ৰথমে জোনডাস আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আৰু মই জানিব বিচাৰিম আপুনি কেতিয়াৰ পৰা বিহু নৃত্য ঢোলবাদন ইয়াৰ লগত সম্পৃক্ত হৈ আহিছে নমস্কাৰ নামটো দাদাই ক'লে মোৰ নাম জোনদাস মোৰ দুহেজাৰ আঠৰ পৰা মই নৃত্যৰ প্ৰতি মানে নৃত্যৰ লগত জড়িত হৈ আছোঁ আৰু তেতিয়া মোৰ গুৰু আছিলে আধুনিক মানে নৃত্যৰ গুৰু আছিলে তুষাৰ বৰা বিশালৈ তেখেতে মোক নৃত্যৰ প্ৰতি মানে ধাউতিটো মানে হৈছিলে তেতিয়া তেখেতে মোক অলপ হেৰি লৰাইছিলে মানে আপোনাৰ দুহেজাৰ আঠৰ পৰা মই নৃত্য কৰি কৰি আহি আছিলোঁ আহি থাকোঁতে আপোনাৰ বহুখিনি মৰম দিলে সকলো ৰাইজে মৰম দিলে আৰু বহুত কষ্টৰ কষ্ট কৰিও মই আজি হয়তো এই জেগাটোকত মানে আপোনালোকৰ ওচৰত আহিব পাৰিছোঁ উপনীত হ'ব পাৰিছোঁ তাৰপৰা নৃত্য কৰি থাকোঁতেনে মনলৈ এটা হেৰি আহিলে মানে আপোনাৰ ঢোলৰ গুৰু বা আপোনাৰ মোৰ বিহুৰ যিটো গুৰু আছে তেখেত তেনেকুৱা গুৰু মোৰ কোনো নাই খালী আনক দেখি টিভিত দেখা পাওঁ মোবাইলত চাওঁ তেনেকেই দেখি দেখি অলপ অলপ শিকিলোঁ তাতে আপোনাৰ আমাৰ মোৰ গাঁৱৰ আংচালী হয় বিহালী আংচালী তাতো বহুত ঢোলবাদক আছে খুব ভাল ভাল ঢোলবাদক মানে আপোনাৰ বিহালীত ঢুলীয়া বুলিবলৈ আপোনাৰ বহুত আছে মানে আৰু বিহুদল বুলিবলৈ বহুত আছে খুব ভাল বিহুদল খুব ভাল ঢুলীয়া আছে আমাৰ বিহালীত তাৰে ভিতৰত মানে দেখি দেখি মই আপোনাৰ বিহালী এজন দাদা আছিল দাদাহঁতক দেখা পাওঁ আপোনাৰ বহুত কেইজন দাদা আছে এতিয়া কাৰ কাৰণে নাম ল'ম মানে বিহালীত আপোনাৰ ইমানেই ঢুলীয়া আছে প্ৰত্যেকক দেখা পাওঁ তেনেকৈ আপোনাৰ বিক্ৰম দাৰ পৰা ধৰিলে এনেকৈ জিতু দাৰ পৰা ধৰিলে বহুত দাদা আছে তেওঁলোককে দেখি দেখি ধুল শিকাওঁ সেই মানে অলপ মানে শিকিব চেষ্টা কৰিলোঁ আমাৰ মোৰ আংচেলী গাঁৱতো তৰুণ দা পুতুনীয়া তেখেতলোককো ঢোল বজাই ভাল ঢোল বজাই তেখেতলোককো দেখা পাওঁ তেতিয়াৰ পৰা মানে দেখা পাই পায় ঢোল বজাই আহি থাকোঁতে আহি থাকোঁতে আপোনাৰ নিজে নিজে অলপ অলপ আহিলগৈ আৰু তেতিয়া মই গাঁৱতে এটা মোৰ সহযোগ মানে আৰু লগৰ কেইজনমানৰ সহযোগত এটা বিহু দল গঠন কৰিলোঁ বিহু দলটোৰ নাম দীপজ্যোতি বিহুৱা দল তাত অকল ময়ে নহয় বহুখিনি সহযোগতহে বিহু দল এটা খুলিব পাৰি অকলটো মইতো অকলে একো কৰিব নোৱাৰোঁ তেতিয়া শিকি থাকোঁতে আপোনাৰ চাৰি পাঁচ বছৰ সেই বিহু দলটো মানে খুব ভাল নাম কৰিলে আপোনাৰ বহুত দূৰৰ দূৰত প্ৰগ্ৰেম কৰি প্ৰথম স্থান দ্বিতীয় ইষ্টান তৃতীয় স্থান লাভ কৰিছে তাৰপিছৰ পৰা ভাবিলোঁ নাই লোকবাদ্য দল এটাও গঠন কৰোঁ নাই তাৰপৰা মই প্ৰথম আধুনিক নৃত্য কৰিলোঁ নৃত্যৰ প্ৰতি আছিলে তাৰপিছত ঢোলৰ প্ৰতি আহিলোঁ মই আপোনাৰ দহ বাৰমাহমান শ্ৰেষ্ঠ ঢোলীয়াও পাইছোঁ হয় তাৰপৰা এইখিনি কথা পাতিম আপুনি ক'ত কেনেদৰে স্বীকৃতি লাভ কৰিছে হয় কিন্তু আপোনাৰ কথাখিনি শুনি মোৰ এটা কথা সুধিব মন গৈছিল হয় কওকচোন যে আমাৰ

তাকে মই দেখি অলপ দেখি শিকা ঢোলবিদ্যাটো মই দেখি শিকা দেই আপোনাৰ নৃত্যৰ গুৰুহে মোৰ তুষাৰ বৰা ঢোলটো অলপ মই বহুকেইজন দাদাক দেখা পাইহে মই ঢোলৰ মানে ঢোলৰ প্ৰতি মোৰ আগ্ৰহটো আহিছিলে তেনেকৈ তাৰপৰা মই লগৰখিনি মিলি লোকবেদ দল এটা গঠন কৰি সেইখিনি কথা পাতিম বাৰু হয় এতিয়া মই পোনপ্ৰথমে নেহাবৰাৰ ওচৰত যাব বিচাৰিম তুমি যিহেতু সাম্প্ৰতিক সময়ত আমাৰ অসমৰ প্ৰেক্ষাপটত খুব কম সং কম সংখ্যক ছোৱালী সাংস্কৃতিক পথ পথাৰখনত জড়িত হৈ পৰিছে কিন্তু তুমি তাৰ বিপৰীতে বিপৰীত মেৰুত অৱতীৰ্ণ হৈ তুমি সাংস্কৃতিক ক্ষেত্ৰখনত খুব সবল প্ৰচেষ্টা তুমি হাতত লৈছা এই সন্দৰ্ভত কি ক'বা নমস্কাৰ মই নিহা পোনপ্ৰথমে মই টি এন এল নিউজ চেনেলটোক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক ইমানখিনি মৰম আৰু উৎসাহ দিয়াৰ কাৰণে আৰু খুব এটা ধুনীয়া অনুষ্ঠানলৈ আমাক আহিবলৈ আজি সুযোগ দিয়াৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মই সৰুৰে পৰা নাচি ভাল পাইছিলোঁ আৰু মোৰ এটা সপোন আছিলে সৰুৰে পৰা যে মই এগৰাকী ভাল অভিনেত্ৰী আৰু ভাল নৃত্যশিল্পী হোৱাৰ মই যদি আমাৰ দৰ্শকক জনাই দিয়া তুমি কোনখন গাঁৱৰ পৰা তুমি প্ৰতিনিধিত্ব কৰিছা মই বিহালীৰ বেদেতি হয়

তেখেতে তোমাক নৃত্যৰ মুদ্ৰাকেইটা শিকাই দিছিলে কিন্তু নৃত্যটো তালো জড়িত হৈ থাকে তালৰ জ্ঞান কৰিলা তালৰ জ্ঞান দেখো বৰষা বাহঁতক দেখো শ্বাৱন্তিকা বাহঁতক দেখো বাহেঁতৰ পৰা চাই চাই মই মানে যিমানখিনি পাৰোঁ মই নিজেই শিকা মানে কিন্তু মই গুৰু মোৰ গুৰু নাই ডান্সৰ কিন্তু মই চুকেনা বাকে এতিয়া ডান্সৰ গুৰু বুলি ভাবোঁ হয় আৰু তুমি ইমানখিনি সময়ত সাংস্কৃতিক ক্ষেত্ৰখনত যি যাত্ৰা এই যাত্ৰাটো কিমান বয়স হ'ল কিমান বছৰ হ'ল

বা যদৰ্শনৰ কাৰণে তুমি কি কি স্বীকৃতি লাভ কৰিছা মই তেনেকৈ এনেকৈ লখিমপুৰত হওক বা আমাৰ গাঁৱতে হওক তেনেকৈ ধৰণৰ প্ৰতিযোগিতাবোৰত অংশগ্ৰহণ কৰিছোঁ আৰু তাত মই নিজে শিকা হ'লেও মানে মই পুৰস্কৃত হওঁ আচল কথাটো হ'ল কি তোমাৰ আগ্ৰহটো বহুত ডাঙৰ কথা কিন্তু আমি যদি চাব যাওঁ ধুপৰী সাহিত্যৰ কথাই বা ধ্ৰুপৰী আমাৰ যিটো সাংস্কৃতিক বা ধুপৰী নৃত্যৰ কথা তেওঁলোকেতো প্ৰথমতেতো শিকা নাছিলে হয়নে নহয়

তুমি নেপালী যিহেতু তুমি সম্পূৰ্ণ অসমীয়া হা কিন্তু তুমি নেপালী নৃত্যৰ প্ৰতি কিয় আকৰ্ষিত হলা ভাল লাগে মানে নেপালী নৃত্যটো কিন্তু মই নেপালী ভাষা ইমান বুজি নাপাওঁ মোৰ লগৰখিনি নেপালী হয় তেহেঁতৰ পৰাই মই প্ৰথমতে মই ভাষাটো বুজি লওঁ যে এইটো গানত মানে মোৰ কথাখিনি কি হৈছে তাৰপিছত তেনেকৈ মানে মোক কয় কোৱাত মোৰ ওচৰত মোৰ যোনজনী বাজনীৰ কথা ক'লোঁ বা ওচৰলৈও যাওঁ বায়েও মোক শিকাই দিয়ে তেনেকে ধৰণে শিল্পী হ'লে সেইটোৱেই লাগে শিল্পী বিশ্বজনীন হ'ব লাগে যে অকল অসমীয়া কাৰণে তুমি অকল অসমীয়া নৃত্য বা অসমীয়া সংগীতৰ সাধনা কৰিবা এইটো শিল্পী নহয় শিল্পী বিশ্বজনীন হ'ব লাগে আৰু যি কথা আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালেও কৈছিলে বিষ্ণুপ্ৰসাদ ধাবাও কৈছিলে তুমি সেই একে পথেৰেই গৈ আছা আৰু ভগৱানে তোমাক আৰু বেছি মংগল কৰক ভগৱানে তোমাক আৰু বেছি আশীৰ্বাদ দিয়ক যাতে তুমি নৃত্যৰ পৃথিৱী বুলি নহয় সাংস্কৃতিক ক্ষেত্ৰখনত অসম বুলি নহয় গোটেই বিশ্বতে তুমি সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব তোমাৰ লগত আৰু কথা পাতিম কিন্তু মই এই মুহূৰ্তত আপোনাৰ পৰা আৰু জানিব বিচাৰিম হয় কওক আপুনি কি কি সংস্থাৰ লগত জড়িত হৈ আছে আপুনি যিহেতু সুদূৰ প্ৰসাৰী আপোনাৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাৰে আপুনি অসমৰ নতুন চমক কিবা এটা দিয়াৰ আপোনাৰ নিশ্চয় অৱকাশ আছে মানে প্ৰথম কথাটো হৈছে এষাৰ কথা আছে কষ্টৰ ফল সদায় মিঠা বুলি এষাৰ কথা আছে অসমীয়াত সেইটো একচুৱেলি মোৰ ক্ষেত্ৰত ফলি আছে কিয় ক'ম মই জানে আমাৰ অসমৰ ৰাইজে নাজানিলেও মানে মই মোৰ ঘৰ য'ত আপোনাৰ বিহালী ৰাংচালী তাৰ মানুহসকলে সকলোৱে জানে আৰু বহুত মৰম কৰে মোক মানে নৃত্যৰ ক্ষেত্ৰত যে আৰু ঢোলৰ ক্ষেত্ৰত এনেকৈ সাংস্কৃতিক দিশত মই থকাৰ বাবে মোৰ বিহালীবাসী আৰু ৰাংচালীবাসী ৰাইজে বহুত মৰম আৰু উৎসাহ উৎসাহ দিয়ে সেইকাৰণে কিয় কৈছোঁ মানে আপোনাৰ কষ্টৰ ফলটো মিঠাই এইটো সত্য কথা সেইটো বেলেগৰ লগত হয় নহয় নাজানো মোৰ ক্ষেত্ৰত কিয় সত্য বুলি কৈছোঁ মই আগতে আপোনাৰ সৰুৰ পৰা যিহেতু আপোনাৰ মই দুহেজাৰ আঠৰ পৰা নৃত্য কৰিছোঁ বুলি কৈছোঁ নৃত্যৰ ক্ষেত্ৰত থাকোঁতে মই এতিয়া আপোনাৰ ঠাই গীড়ৰ নাম ক'ব নোৱাৰোঁ কিয় মোৰো তেখেতলোকে এতিয়া বৰ্তমান বহুত মৰম দিয়েটো প্ৰথমতে আপোনাৰ মানে মই যিহেতু নৃত্য কৰি আছিলোঁ মই নাজানো মই কিমান ভাল নৃত্য কৰোঁ বা বেয়া নৃত্য কৰোঁ নাজানো ভগৱানে ক'ত বা ৰাইজৰ আশীৰ্বাদৰ অসমৰ ৰাইজৰ আশীৰ্বাদ বিহালীবাসী ৰাইজৰ আশীৰ্বাদত অলপ অলপ মানে যিমানখিনি জানো আৰু মই আনকো বিদ্যাটো দিব চেষ্টা কৰোঁ বিলাই দিব চেষ্টা কৰোঁ আৰু মই সেইকাৰণে কোনোবা এটা টাইমত মই মই বিহালীত মোৰ ঘৰ বিহালী যিহেতু তাত কণ কণ ল'ৰা ছোৱালীসকলক মানে মই অকণমান প্ৰশিক্ষণ দিব চেষ্টা কৰোঁ যিমানটো মই পাৰোঁ মানে কিহৰ কিহৰ প্ৰশিক্ষণ দিয়ে মই বিহু দিওঁ আৰু কিছুমান ছোৱালীৰ নৃত্য বা কিছুমান আধুনিক নৃত্য তেনেকৈ কিছুমান দিব চেষ্টা কৰোঁ আপোনাৰ যিহেতু বিহুৰ নৃত্যটো এনেইতো নাচি দিলেও নহ'ব হয়তো মই যিমানটো পাৰোঁ আৰু মই এইটোতো কওঁ যে মই বহুত পাৰোঁ যিমানটো পাৰোঁ দেখি দেখিয়ে মই শিকা তেনেকুৱা পাছত মানে মই যেতিয়া নৃত্য কৰি আছিলোঁ বহুত ষ্টেজত যাওঁ কিছুমান নাচিব নিদিয়ে হয়তো এই কথাটো শুনিলে মানে পাতিলে আপোনালোকৰ মোৰ এতিয়াও দুখ লাগিব বহুত ষ্টেজত গ'লোঁ মই বহুতক কিছুমানক মই ভৰিটো ধৰিছোঁ যে দাদা মোক নাচিব দিওক না প্লিজ নাচিব দিওঁ না তেতিয়া খুব চলি আছিলে বগাইকৈ বগলী বুলি এটা গান চলি আছিলে আকৌ আপোনাৰ নীলা নীলা দুচুকুত বুলি এটা গান চলি আছিলে জুবিনদাৰ মানে জুবিন দাৰটো মোৰ বহুত প্ৰিয় তেখেতৰ গোটেই অসমীয়া জুবিনাৰদা গানে আৰু সেই নৃত্যটো নাচোতে বহুত মানে আপোনাৰ পূজা কমিটি হয় বা আমাৰ বিহু কমিটি সকলো নহয় দেই সকলো বুলি ক'লে ভুল হ'ব ঠায়ে ঠায়ে এটা দুটা জেগাত মানে মই কমিটিক ভৰিত ধৰিছিলো যে দাদা মোক নাচিব দিয়ক নাই প্লিজ মই নাচটো নাচি এনেকুৱালৈকে কৈছিলো আপোনালোকে ইমানো বেয়া নাপায় বেয়া নাপায় মোৰ নৃত্যটো দেখা পায় তেখেতলোকে মানে মোক কৈছে নাই নাই এতিয়া টাইম নহ'ব তেনেকৈয়েও ক'ৰবাত ক'ৰবাত নাচিছোঁ কিন্তু ক'ৰবাত ক'ৰবাত একেবাৰে নিদিয়ে মানে মই তেনেকেই মুখখন অলপ ডাউন কৰি গুচি আহোঁ মানে বেয়া লাগি গুচি আহোঁ কিন্তু সেইটো জেগাত এতিয়া মোক তেখেতলোকে মাতে নিমন্ত্ৰণ কৰে ভাল লাগে কিন্তু যিটো জেগাত মই নাচিব নাপাইছিলোঁ এতিয়া তেখেতলোকে মোক নিমন্ত্ৰণ কৰে কিন্তু মই এটাই ক'ম যে কষ্ট কৰিলে ভগৱানে এদিন চকু মেলি চাব আৰু ৰাইজৰ আশীৰ্বাদ থাকিলে আৰু কি কৰিব নোৱাৰি ৰাইজৰ আশীৰ্বাদত বহুতখিনি কৰিব পাৰি সেইকাৰণে মই এটাই কথা কওঁ যিমানখিনি মানুহৰ প্ৰতিভা আছে প্ৰতিভাখিনি সদায় বিকাশ কৰিব লাগে আৰু হাৰ মাৰিব নালাগে কিয়নো কষ্ট কৰি থাকিলে কৰি থাকিলে এদিন নহয় এদিন সফলটো সকলোৱে পাবই হয় আপুনি এইখিনি কথা কওঁতে যথেষ্ট আৱেগিক হৈছে হয় আৰু আৱেগিক হোৱাৰ প্ৰৱণতা সকলো মানুহৰে থাকে কিয়নো আপুনি কোৱাৰ লগে লগে মোৰ মনত পৰিছে এটা কথা যে ছশ খ্ৰী যেতিয়া উইলিয়াম শ্বেক্সপিয়াৰ নাটক কৰাৰ তেওঁ যেতিয়া লণ্ডনৰ অপেৰা হাউচত নাটক কৰিবলৈ গৈছিলে তেওঁক তেতিয়া তাৰ পৰা বাহিৰ কৰি দিয়া হৈছিল আৰু সেইখিনি সময়ত শ্বেক্সপিয়াৰৰ কোনো শিক্ষা নাছিলে আৰু সেইখিনি সময়ত লণ্ডনৰ যি সাগৰৰ পাৰ উপকূল তাতে যিবিলাক মানুহে খেলা চলাই ৰিক্সা চলাই তেওঁলোকে যিবিলাক কথোপকথন সেই কথোপকথনখিনি শুনিয়েই তেখেতে জুলীয়া চিজাৰ বা ৰমিঅ' জুলিয় এনেকুৱা বিখ্যাত নাটক লিখিব পৰা হ'ল আৰু সেইকাৰণে মই ভাবোঁ যে অকল আপুনি যদি ক'ব বিচাৰে বা মই যদি ক'ব বিচাৰোঁ অকল ছেক্সপিয়াৰ নহয় আমি আপুনি জুবিন গাৰ্গক যথেষ্ট সন্মান কৰে মৰম কৰে জুবিন গাৰ্গৰ জীৱনতো এনেকুৱা সংঘাত আহিছিলে আকৌ আমি যদি সংগীতৰ ক্ষেত্ৰত চাব যাওঁ এ আৰ ৰোমানৰ কথা তেখেতৰ জীৱনত প্ৰতিজন ভাল ব্যক্তি বা প্ৰখ্যাত ব্যক্তিৰ জীৱনত এনেকুৱা সংঘাত থাকে আপুনি যিহেতু নিজে সংঘাতময় জীৱন কণ্টকময় পথ অতিক্ৰম কৰি আহি আজি সফলতাৰ দিশত অগ্ৰসৰ হৈছে গতিকে আপুনি নতুন প্ৰজন্মক কি ক'ব বা নতুন প্ৰজন্মৰ কাৰণে আপুনি কি কৰিব বিচাৰিব মই এটাই ক'ব বিচাৰোঁ নতুন প্ৰজন্ম মই যিহেতু এতিয়া নতুন প্ৰজন্মতে আছোঁ তথাপিতো এটাই বিচাৰোঁ কাম কৰি যাওক যাৰ যাৰ প্ৰতিভা আছে সকলোৱে প্ৰতিভাখিনি কষ্ট কৰি হ'লেও হয়তো অতি সোনকালে হয়তো সফল নহ'ব পাৰে এদিন যে হ'ব মোৰ এইটো বিশ্বাস আছে খালী তেহেঁতৰ তেখেতলোকে প্ৰতিভাখিনি সদায় ৰাইজৰ আগত বিকাশ কৰক লাগিলে কাৰোবাৰ মোৰ প্ৰতিভা এটা আছে মই প্ৰতিভাটো বিকাশ কৰিব হ'লে হয়তো কাৰোবাৰ ওচৰত সৰু হ'বলগীয়া হ'বও পাৰে একো নাই সেইটো ইমান ডাঙৰ কথা নহয় কাৰোবাৰ ওচৰত সৰু হৈ হ'লেও প্ৰতিভাখিনি বিকাশ কৰক এদিন তেখেতে সফল হ'বই খালি মই হাৰ মানিবলৈ কাকো নকৰোঁ কষ্ট কৰি যাওক এদিন সফলতা লাভ কৰিবই হয় আপোনাৰ জীৱনৰ যি কণ্ট্যই যাত্ৰা এইখিনি কথা সুধিলোঁ আৰু ছোৱালী হিচাপে নিশ্চয় তুমিও এনেকুৱা তুমি বাধাৰ সন্মুখীন হৈছা সেই বাধাৰ প্ৰাচীৰ ভাঙিনো তুমি কেনেকৈ আগবাঢ়িছা ক'বলৈ গ'লে মই তেনেকে ডান্সৰ ক্ষেত্ৰত একো বাধা পোৱা নাই কিয়নো মোৰ মা পাপাই মোক বহুতখিনি চাপৰ্ট কৰে বহুতখিনি চাপৰ্ট কৰে আৰু ক'বলৈ গ'লে মোৰ মা পাপা শিক্ষক শিক্ষয়িত্ৰী আৰু মা পাপাহঁতে শিক্ষক শিক্ষয়িত্ৰী হোৱা সত্বেও যে মোক মানে এইটো ক্ষেত্ৰত মোক সময় দিব পাৰিছিল সেইটো কাৰণে মই নিজকে বহুত ভাগ্যৱান বুলি ভাবিছোঁ সঁচা অৰ্থ তোমাৰ মা আৰু দেউতা সঁচা শিক্ষক আছিলে আৰু সেইকাৰণে শিক্ষক আছিলে কাৰণে তেখেতসকলৰ যিটো মন সেইটো বহল আছিল মানে মই কোনো ধৰণৰ বাধাৰ সৃষ্টি হ'বলগীয়া হয় কিন্তু কি হয় আমাৰ যিহেতু আমাৰ সমাজখন খুব ৰিজিত আৰু ৰিজিত কাৰণে ছোৱালীবিলাকক বা ছোৱালীক সাংস্কৃতিক ক্ষেত্ৰখনৰ লগত জড়িত হোৱাত কিছু পৰিমাণে ঘৰৰ পৰা বাধা আহে আৰু আজিকালি এই বাধা যথেষ্ট সাম কাটিছে কাৰণ তুমি যদি চাব যোৱা তুমি নিজে জানা যে আইডো সন্দিকৈ যেতিয়া জয়মতী ছবি ছবিখনত অভিনয় কৰিছিলে হা জয়মতীৰ চৰিত্ৰত অভিনয় কৰিছিলে তেতিয়া তেওঁৰ বিয়া নহ'ল কাৰণ সেইখিনি সময়ত খুব এটা আমাৰ এই যিটো পৰম্পৰা এই যিটো ৰিজি ডিটি এইটো খুব বেছি আছিলে কিন্তু তুমি যিহেতু ছোৱালী তুমি ছোৱালী গোটেই ছোৱালীকেই তুমি প্ৰতিনিধিত্ব কৰিছা তুমি অকল নৃত্যৰ লগতে আৰু তুমি কি কি কৰিব বিচাৰা বা কৰা দেখিলেই গম পাই আৰু মই সেইকাৰণে তোমাক সুধিছোঁ মই নাজানো তুমি কি কি কৰা মানে আঁকি পেলানে ঘৰত সজাই থওঁ আৰু হয় বাকী ইমান হেৰি নকৰো আৰু তুমি ছবি আঁকা তুমি নৃত্য কৰা গানো গোৱা নেকি অভিনয়ৰ লগত জড়িত নেকি অভিনয়ৰ লগত জড়িত অভিনয় কেনে কেনেদৰে জড়িত অভিনয়ৰ অভিনয় যিহেতু এগৰাকী ভাল নৃত্যশিল্পী গতিকে তোমাৰ অভিনয় কৰাৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হয় কাৰণ নৃত্যশিল্পী যদি অভিনেত্ৰী এগৰাকী হ'ব লাগে নৃত্য খুব ভালদৰে জানিব লাগে যে আমাৰ গায়ত্ৰী মহন্তই হওক নতুবা মেঘৰঞ্জনী মেধিয়ে হওক তেখেতসকল খুব ভাল এগৰাকী এগৰাকী নৃত্যশিল্পী আৰু অনাগত সময়ত তুমি আৰু কি কৰিব বিচৰা নৃত্যশিল্পী হোৱাৰ উপৰিও মই অভিনয় হোৱাৰ কাৰণে অলপ আগতে কৈছিলা তোমাৰ গৰু নাছিলে বা তোমাৰ কোনো ইনষ্টিটিউচনেল যিটো আমাৰ শিক্ষা নাছিলে তুমি অভিনয় কৰাৰ কাৰণে কিবা শিকিম বুলি ভাবিছা নেকি শিকিম বুলি ভাবিছোঁ মই মইতো এতিয়া বি এ ছেকেণ্ড চেমত আছো মোৰ কলেজ যেতিয়া যেতিয়া মই মানে মোৰ পঢ়া শেষ হ'ব তেতিয়া মই গুৱাহাটীত আহি পেলাই মই অভিনয়ৰ এক বছৰীয়া কোৰ্চটো কৰিম বুলি ভাবিছোঁ এতিয়ালৈকে মই সেইটো মোক মানে মোৰ বেহাৰবুৰি আউটপোষ্টৰ ঋণটো দা ঋণটো দায়ে মোক কৈছে এনেকৈ ঋণটো দাৰ বোলে

মানে ঋণটো দাই তোমাক সেই স্ক'পটো দিছিল আৰু ঠিক আছে তুমি গুৱাহাটীত আহা তুমি এতিয়া বি এ ছেকেণ্ড চেমিষ্টাৰত তুমি ছাত্ৰী তোমাৰ আৰু এবছৰ দুবছৰ আছে ডিগ্ৰী সমাপ্ত হ'বলৈ তাৰপিছত গুৱাহাটীত আহা তুমি অকল বেহৰবাৰী আউটপ'ষ্ট বুলি নহয় যিমান মেগা চিৰিয়েল আছে চব সকলোতে তুমি ভাল অভিনয় কৰা তোমাৰ অভিনয়ৰ জৰিয়তে তুমি নিজক চিনাকি কৰা আৰু তোমাৰ অভিনয়ৰ পৰা নজত নতুন প্ৰজন্মই শিকক সেইখিনি আমি বিচাৰোঁ জোন দাস হয় কওক আপুনি আমি পূৰ্বতে আপোনাৰ লগত চিনাকি হওঁতে বা কথা পতাতে আপুনি কৈছিলে আপুনি কোনোবা কোনোবা সংস্থাৰ লগত জড়িত কি কি সংস্থাৰ লগত জড়িত আপোনাৰ কিবা নিজৰ গ্ৰুপ আছে ডেন্সৰ এনেকুৱা হয় মোৰ দুটা গ্ৰুপ আছে আপোনাৰ এটা হৈছে লোকবাদ্য নৱজাগৰণ দল হয় আৰু এটা আপোনাৰ দীপজ্যোতি বিহুৱা দল এই দুটাৰ লগত মই সৰুৰে পৰা জড়িত হৈছোঁ সৰুৰ পৰা মানে আপোনাৰ দুহেজাৰ ন দহৰ পৰা মানে জড়িত হৈ আছোঁ আৰু সেই দুটা দল আমাৰ বিহালীতে আছে বিহালী আৰু এটা অল মানে বিহালী ভিত্তিত এটা আছে নৱজাগৰণ লোকবি দলটো বাৰটা বাৰটা জনগোষ্ঠী আৰু এটা বিহু দলটো ৰাংচালী ভিত্তিত আছে আপুনি মানুহগৰাকী মানুহজন খুব জাতীয়তাবাদী নেকি অঁ হয়

অসমবাসীয়ে বহুত মৰম দিয়ে দেই প্ৰথম মানে প্ৰথম মৰমটো মই ৰাংচালী বিহালীৰ পৰা পাইছোঁ আৰু বিহে যিহেতু সেইকাৰণে মই নামটো ল'বই লাগিব বিহালীবাসীয়ে বহুত মৰম কৰে যথেষ্ট আৰু ইমানখিনি মৰম দিয়ে কাৰণে মই বিহ প্ৰায়ভাগ ইণ্টাৰভিউত মই বিহালীনো বেছি কৈ থাকোঁ কিন্তু অসমৰ ৰাইজে এতিয়া বহুত মৰম দিয়ে সেইকাৰণে মই অকল বিহালীক ক'লেই নহ'ব মই গম পাইছোঁ সেইকাৰণে বিহালীৰ লগতে অসমবাসী ৰাইজৰ কাৰণেও কিমানখিনি কৰিব পাৰোঁ চাওঁ আৰু পৰাপক্ষত মই বহুখিনি কৰি যাবলৈ চেষ্টা কৰিম অসমৰ ৰাইজৰ কাৰণে মই ভাল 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 ভিডিঅ' দিবলৈ চেষ্টা কৰিম হয়তো ৰাইজে মৰম দিব বুলি মোৰ বিশ্বাস আছে আৰু হয়তো মই এইটো নকওঁ কিমান ভাল ভিডিঅ' দিব পাৰোঁ যিমান পাৰোঁ মই অভিনয় ক্ষেত্ৰত মই কৰ্চ কৰিম আমি দুয়ো কৰ্চ কৰি আৰু অসমৰ ৰাইজৰ আশীৰ্বাদত আগুৱাই যাব চেষ্টা কৰিম মই এইখিনিতে এটা কথা এটা সুধো আপোনালোকে যে আমাৰ সাম্প্ৰতিক সময়ত যি সংস্কৃতিৰ ধাৰা সেই ধাৰাটো জনপ্ৰিয়তাৰ দিশত গতি কৰাৰ কাৰণে কেতিয়াবা তাত কিছুমান বেলেগ যিখিনি বস্তু সংস্কৃতিৰ বাহিৰত থাকে সেইখিনি বস্তুৰ আশ্ৰয় ল'ব লগা হৈছে নেকি আমাৰ যিখিনি ধামখুমীয়া বুলি এটা শব্দ কিন্তু আমাৰ দেখা পাইছো যে বহুত জন শিল্পীয়ে জনপ্ৰিয় হোৱাৰ জনপ্ৰিয় হোৱাৰ যি মানসিকতা তাৰ কাৰণে সস্তীয়া সস্তা কিছুমান সমলৰ হেৰি কৰি আছে প্ৰচাৰ কৰি আছে আপুনি লোক শিল্পৰ লগত জড়িত গতিকে আপোনাৰ হোৱাৰ কথাটো নাই কিন্তু এগৰাকী শিল্পী হিচাপে মই আপোনাক সেই কথাটো সুধিছো আজি আপুনি চাওক আজি আমি অসমৰ পৰা আমি যিহেতু প্ৰতিনিধিত্ব কৰি আছো বা আমি নিজে অসমীয়া বুলি গৌৰৱ বোধ কৰো আমাৰ অসমৰ পৰা শংকৰদেৱৰ ড ভূপেন হাজৰিকা বা বিষ্ণুপ্ৰসাদ আগৰৱালা এনেকুৱা যিসকলৰ নাম শুনিলে কিন্তু তাৰপিছত এনেকুৱা আমি দেখা পাইছো যিহেতু আমি সংস্কৃতিক ভাল পাওঁ আমি সমালোচনা কৰিব নিবি সংস্কৃতিক ভাল পাওঁ সংস্কৃতিৰ এটা দায়বদ্ধতা থাকে সংস্কৃতি অকল মনোৰঞ্জন দিলেই নহব এটা মেছেজো দিব লাগে কিন্তু আপুনি দেখিছে বা বহু বহুখিনি সময়ত কিছুমান গান আছে যিবিলাক গানৰ কোনো গুৰুাৰ্থ নাথাকে অৰ্থ নাথাকে হয় মই এতিয়া আপোনাক সেইটো কথা ক'ব আপুনি ক'ব নিবিচাৰে কাৰণ আপুনি এগৰাকী শিল্পী আৰু যিটো গান গাইছে ধৰক সেই গান গোৱা দুয়ো এগৰাকী শিল্পী কিন্তু জনপ্ৰিয়তাৰ কাৰণে তেওঁলোকে এইটো কৰিব বিচাৰে সেইটোৱে আপোনাৰ এটা মানুহে প্ৰত্যেক মানুহৰ লগত দুটা ৰাস্তা থাকে হয় এটা পজিটিভ আৰু এটা নিগেটিভ হয় পজিটিভ ৰাস্তাটোত হয়তো যাওঁতে আপোনাৰ কি হ'ব অলপ টাইম লাগিব কিন্তু যেতিয়া কিন্তু পজিটিভ ৰাস্তাটোত আপুনি থিয় হ'ব তেতিয়া ভাবিব আপুনি সৎ কাম কৰি পজিটিভ লাইনটোত যদি আগবাঢ়ি যায় তেনেহ'লে আপুনি সদায় সফলতা লাভ হয় কিন্তু নিগেটিভ লাইনটো নিগেটিভ ৰাস্তাটোত আপুনি যাওঁতে কিন্তু সোনকালে পাব সফলতাটো সোনকালে পাব কিন্তু সেই সফলতাৰ কোনো কাম নাই যিহেতু সেই সফলতা আপোনাৰ বেছিদিন টিকিব নোৱাৰে কিন্তু সেইকাৰণে যি মই মই নিজেও যিহেতু সেইটো লাইনত আছোঁ মই বিচাৰোঁ সকলোৱে পজিটিভ লাইনটোতে যাওঁক লাগিলে কষ্ট হওক লাগিলে সেই ৰাস্তাত গৈ দেৰিকৈ উপনীত হওক কিন্তু খালী

নৃত্যশিল্পী অভিনেত্ৰী তোমাৰ অভিনেত্ৰী অভিনয় কৰাৰ মন আছে মানে তুমি অভিনেত্ৰী হা আৰু শিল শিল্পী তেনেকেই হয় শিল্পীৰ এটা শিল্পসুলভ মন থাকিব লাগে আৰু বৰ্তমান সময়ত যিবিলাক আমাৰ নাৰী চৰিত্ৰই অভিনয় কৰে বা অভিনয় শিল্পী তেওঁলোকে দৃশ্যৰ ক্ষেত্ৰত বা কাপোৰৰ ক্ষেত্ৰত সিমান যি যিমানখিনি দিব লাগে ধ্যান দিব লাগে সিমানখিনি ধ্যান নিদিয়ে কিন্তু তুমি কিমান ইয়াক লৈ তুমি সচিষ্ট তুমি ড্ৰেছৰ ক্ষেত্ৰত তুমি কি ক'বা তোমাৰ ব্যক্তিগত মতামতখিনি গ'লেই হ'ল তুমি কাকো টানি আনিব নালাগে কাৰণ বিতৰ্কৰ সূচনা হ'ব নালাগে তুমি যিহেতু যিহেতু মই সুধিব বিচাৰিছোঁ তুমি যিহেতু এগৰাকী অসমীয়া ছোৱালী দুদিন পিছত অসমীয়া বোৱাৰী সবাহ আমাৰ অসমীয়া যিখিনি দৃশ্য যিখিনি আমাৰ ড্ৰেছ বুলি কয় বা আমাৰ যিখিনি তোমাৰ পোচাক এই পোচাকখিনি এটা সুকীয়া মাদকতা আছিল কিন্তু বেছিভাগ ক্ষেত্ৰত আমাৰ যিকেই যি এতিয়া অভিনেত্ৰী আছে বহু বহুসংখ্যক অভিনেত্ৰীয়ে আমাৰ অসমীয়া যিবিলাক সাজপাৰ আছে তাক বেছি গুৰুত্ব নিদিয়ে কিন্তু তুমি অভিনয় কৰাৰ লগে লগে তুমি সাজপাৰকো অসমৰ বাহিৰৰ জগতলৈ নিব লাগিব ইয়াক লৈ কিমান দায়বদ্ধ মই নিজৰ আমাৰ যোনযোৰ বিহুৰ সাজ বিহুৰ সাজৰ কথা ক'ব লাগিব বিহুৰ সাজযোৰ আমি যাতে বাহিৰতো আমি যাতে সেইযোৰ সাজক মানে আমি পৰিচালিত কৰিব লাগিব যে আমাৰ এই বিহুৰ সাজযোৰ যাতে আমাৰ জাতীয় এযোৰ পোচাক হয় তেনেকৈ আমি যাতে অসমৰ বাহিৰতো আমাৰ পৰিচিত কৰিব লাগিব মই সেইটো বুলি ভাবোঁ আৰু তুমি অনাগত সময়ত তুমি যেতিয়া সবল বা তুমি নিজকে এগৰাকী প্ৰতিষ্ঠিত অভিনেত্ৰী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিবা তেতিয়াৰ তেতিয়াৰ সময়ত আজি নহয় আজিৰ পৰা দহ বছৰৰ পাছত বা বিছ বছৰৰ পাছত তেতিয়াও তুমি তোমাৰ যি সাজ পোছাক তাক লৈ তুমি কিমান দায়বদ্ধ হৈ থাকিবা কাৰণ মই এইকাৰণেই কথাটো কৈছোঁ কথাটো শুনিবলৈ বেয়া কিন্তু কথাটো চেঞ্চিটিভ কাৰণ আমাৰ যিখিনি অকল অসম বুলি নহয় গোটেই বিশ্বতেই যিবিলাক আমাৰ চেলিব্ৰেটি আছে তেওঁলোকক বেছি সংখ্যকে অনুসৰণ কৰে যদি আমি চাব যাওঁ আমাৰ আগৰ সময়ছোৱাত বা আমাৰ আমাৰ সময়ছোৱাত ছালমান খান বা আমিৰ খানে তেখেতসকলে যি যেনেকুৱা ফাটা জীন্স পিন্ধিছিলে আজিকালি আমাৰ বহু বহুতেই সেই ফাটা জীন্স পিন্ধিব বিচাৰে বিচাৰে মানে তেখেতসকলক অনুসৰণ কৰে মই সেইকাৰণে তোমাক কৈছোঁ অইনৰ কথা বাৰু মই নাজানো কিন্তু মই এজনী অসমীয়া ছোৱালী হিচাপে আমাৰ চাদৰ মেখেলাযোৰযোৰ মই কেতিয়াও পাহৰি যাব নোৱাৰোঁ মইতো চাদৰ মেখেলা যিমানেই মই যি নহওক কিয় মই চাদৰ মেখেলাযোৰ কেতিয়াও মই পাহৰি যাব নোৱাৰোঁ হয় মই সেই কথাটোৱে তোমাক সুধিব বিচাৰোঁ যে নিজৰ দায়বদ্ধাটো থাকিব লাগে অকল মনটো ডাঙৰ কথা নিজৰ প্ৰতিভা ডাঙৰ কথা তাত দৃশ্য সাজ পোছাকে কেতিয়াও হেঙাৰ হ'ব নোৱাৰে দূৰৰ লগত কথা পাতি খুবেই ভাল লাগিল আৰু জানিব লগা বহুখিনি কথাই আছে কিন্তু খুব ব্যস্ততাৰ মাজত আজি আহি আপোনালোকে সময় দিছে কিন্তু মই শেষত জানিব বিচাৰিম আজিৰ পৰা বিছ বছৰ পাছত আপুনি অসমৰ সামগ্ৰিক পৰিৱেশটো কেনেকুৱা হ'ব বিচাৰিব মই বিচাৰোঁ যিহেতু আপোনাৰ ভূপেন দাৰ দিনৰ কথাবোৰতো সকলোৱে জানেই যিহেতু আমি যিটো আপুনি নেহাক সুধিলে অসমীয়া সাজ পোছাকৰ কথাটো সুধিলে অসমীয়া সাজ পোছাক নহয় যে আপুনি পৰিধানৰ কথাটো সুধিলে মোৰো তাইৰ সৈতে একেই যে মই বিচাৰোঁ কি আমাৰ অকল অসমৰ কথাটো কৈছোঁ মই অসমৰ যিবোৰ আমাৰ অসমীয়াৰ থলুৱাৰ যিটো হেৰি আছে যেনেকৈ সংস্কৃতিৰ লগত জড়িত যেনেকৈ আমাৰ ঢোল গামোচাখন বা আমাৰ বিহুৰ সাজ পোছাকযোৰ মই অকল অসমতে মানে ইয়াত যে আপোনাৰ হেৰি কৰিম সেইটো নহয় আপোনাৰ অসমৰ বাহিৰত হওক এতিয়া অসমৰ বাহিৰত হওক বুলি মই অকণমান বেলেগ এটা কথা ক'ব পাৰোঁ নেকি আপুনি বিহু সাজযোৰ কথা যিটো তাইক সুধিলে মই কওঁ আমি মুম্বাইত অলপ দিনৰ আগতে আপোনাৰ নেশ্যনেল এৱাৰ্ড পাইছিলোঁ সাংস্কৃতিক বঁটা পাইছিলোঁ আমি দুইজনে সৰুৰ পৰা সাংস্কৃতিক থকাৰ বাবে মানে আমাক তাত নিমন্ত্ৰণ কৰিলে চিলেকশ্যন কৰিছিলে তাত আমি এটা নৃত্য কৰিছিলোঁ বিহু সাজ পোছাকত বৰষা পথাৰত বুলি এটা গান এটা আমি নৃত্য কৰিছিলোঁ এই আৰু এটা গান কৰিছিলে আমি দুয়োটা একেলগে কৰিছিলোঁ তাত অসমীয়াটো বুজি পোৱা নাই কোনো লেংগুৱেজটো বুজি পোৱা নাই কিন্তু তাত উপস্থিত বহুত ডাঙৰ ডাঙৰ আছিলে আপোনাৰ মাৰাঠীৰ বেষ্ট চিংগাৰজন আছিলে এক্ট্ৰেছ আছিলে তেখেতলোকে মানে আমাৰ অসমীয়াৰ গানটোৰ যিবিলাক গীতবিলাক ঢোলৰ মাত পেঁপাৰ মাত বাঁহীৰ গগনা মাতটো আছিলে আমি মানে থলুৱা বিহুটোহে লৈ গৈছিলোঁ যাত গগনা বাজিব য'ত পেপাৰ বাজিব য'ত আপোনাৰ বাঁহী বাজিব হয় তেখেতলোকে ইমানেই ভাল পালে মানে আমাক তাৰ ভাল পোৱাৰ কাৰণে আমাৰ দুয়োকে বছৰি মানে আপোনাৰ মাহে মাহে পাঁচ হেজাৰকৈ ভৰাই দিব পাঁচ বছৰলৈকে হয় দেখি আছে দি আছে সেইকাৰণে মানে ইমানেই সুখী হ'লোঁ আৰু আপুনি বিশ্বাস নকৰিব মই এইটো আগৰ ইণ্টাৰভিউটো কৈছোঁ আমি দুয়োজনে য'ত অনুষ্ঠানটো হৈছে দহ কিলোমিটাৰ দূৰত আমি য'ত হোটেল দিছিল তেখেতলোকে কহিনী লজ বুলি কয় তাৰ পৰা আমি মই অসমীয়াৰ দুটিখন আৰু অসমীয়াৰ বিহুৰ সাজ পোছাকযোৰ মূৰত গামোচা কঁকালত টঙালি আৰু এই অসমীয়াৰ সাজ পোছাকযোৰ পিন্ধি কি আছিলে অঁ সাজ পোছাকযোৰ পিন্ধি আমি দুয়োটাই ভাবিলোঁ কি আজি আমি গাড়ীত নাযাওঁ খোজকাঢ়ি যাওঁ খোজকাঢ়ি গোটেই মুম্বাই ঘূৰিম আৰু কি হয়নো কোনেনো কি কয় চাওঁ এইটো ভাগৰি গলগে দহ কিলোমিটাৰটো ওচৰত আছে আমি ইমানেই দূৰ বিহু সাজ পোছাকযোৰ পিন্ধি ঘূৰি আছো গোটেই মুম্বাইত কিন্তু অনুষ্ঠানটো পাবগৈ লাগে আমি এঘন্টাৰ ভিতৰত কিন্তু আমি গৈ পাইছো দেৰ ঘণ্টাৰ ভিতৰত কিয় ডেৰ ঘণ্টাৰ ভিতৰত পাইছো মুম্বাই মানে ইমান মানুহে আমাৰ লগত ফটো উঠিছে নহয় বিহুৰ সাজযোৰ পিন্ধি যোৱাৰ কাৰণে মানে আমাৰ অকল অসমতে বিহুৰ সাজযোৰ কোনো শ্ৰদ্ধা নহয় অসমৰ বাহিৰত বেছি শ্ৰদ্ধা মানে বিহু সাজ পোছাকযোৰ ইমানেই শ্ৰদ্ধা কৰে সিহঁতি তেখেতলোকেও গম পাইছে যে এইযোৰ অসম এই তেওঁলোক অসমৰ পৰা আহিছে আৰু বিহুৰ সাজ পোছাক বুলি আমাৰ লগত ইমানেই ফটো উঠিলে আমি গৈ ডেৰ ঘণ্টা মূৰত প্ৰগ্ৰেমটো পাইছোঁগৈ আৰু খুব ভাল লাগিছে যিহেতু আমি মুম্বাইত গৈ যিহেতু বিহুৰ সাজ পোছাকযোৰ পিন্ধি যায় ঘূৰি আছোঁ কিন্তু ভাগৰ লাগিছে যদিও মানে অলপ ভৰি বিষাইছে যদি কিন্তু আমি ঘূৰোঁ বুলিয়ে ঘূৰি আছোঁ আৰু ভাল লাগিছে মোৰ আৰু সেইকাৰণে মানে মই ভাবোঁ কি অসমৰ যিবিলাক আপোনাৰ আমাৰ সংস্কৃতিৰ লগত জড়িত হৈ থকা বস্তুবোৰ অসমৰ বাহিৰত ভাৰতৰ বাহিৰত গৈ গোটেই বিশ্বজুৰি যে জিলিকি থাকে তাৰে কামনা কৰোঁ মই ঠিক আছে আপোনাৰ লগত কথা পাতি মোৰ যথেষ্ট মই নিজে আৱেগিক গৈছোঁ মই নিজে অলপ পিছত শব্দ আইন হৈ পৰিম আৰু কাৰণ আমি এনেকুৱা এখন ৰাজ্যৰ পৰা আমি বিলংছ কৰিছোঁ য'ত বিভিন্ন জাতি উপজাতি জনগোষ্ঠী আছে আৰু প্ৰতিটো জাতি জনগোষ্ঠীৰ আপোনাৰ বিশেষ কিছুমান সাংস্কৃতিক সমল আছে যিবিলাক ভাৰতবৰ্ষৰ ক'তো বিচাৰি পাবলৈ নাই আৰু সেইকাৰণে মই এই সময়ত মই আপোনালোক দোকে মই মোৰ ফালৰ পৰা ব্যক্তিগতভাৱে মই অনুৰোধ জনাব বিচাৰিম যে আপোনালোকৰ এই অসমক প্ৰতিনিধিত্ব কৰাৰ যি মনোভাৱ এই মনোভাৱ আৰু অগ্ৰগামী হওক আৰু অনাগত সময়ত আপোনালোক দুয়ো অকল অসমবাসীৰ হেৰা মঠোঁ নহয় জুবিন গাৰ্গৰ দৰে গোটেই ভাৰতবৰ্ষৰ হেয়াৰা মঠো হওক আৰু আজি ব্যস্ততাৰ মাজতে আমাৰ অনুষ্ঠানলৈ অহাৰ কাৰণে আপোনালোকৰ দুৱৰে ওচৰত মই কৃতজ্ঞ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ আৰু অনাগত সময়ত আপোনালোকক লগ পোৱাৰ আশাৰে আজিৰ এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ